হ্যালো एवरीवन वेलकम ব্যাক টু মাই ইউটিউব চ্যানেল তা আজি আপনা লোকৰ মই এইটো ভিডিও লৈ আহিছো তো এ ম পলবুলি খাই লৈছো মেছেঞ্জৰি এয়া কলা গছৰ থোৰ আৰু জলকিয়া লৈছো তো এইখিনি এইখিনি ম এটা বাতিত লমতিয়া এইটো ঠাৰা গেজল দিব নালাগে কল পাতকেইটা দিলে হ'ল আৰু আগৰ এইখিনি কাটি লৈ ম বাটিত লৈছো তাৰ পিছতে মই কচু থোৰখিনি সৰু সৰুকৈ কাটি দিছোঁ ইয়াতে তাৰ পিছত এই মেচনেৰী পাত হয় বহুত ডাঙৰ ডাঙৰ তাৰ পিছতে মেচনেৰীখিনিও কুটি দিছোঁ তাৰপিছত এই জলকীয়াকেইটা ইয়াতে দি দিছোঁ তো এইখিনি মই এতিয়া যিহেতু ভাত বহাম ভাতৰ কুকাৰটোত মানে কি দি দিম ভাপত দিয়া হ'ব তো তাৰপিছত দেখাইছোঁ তো ইয়াত ভাপত দিয়া ঔৰু মেচন্দৰী জলকীয়া এনেকৈ দিলোঁ তো ইয়াতে পৰিমাণ অনুযায়ী নিমখ দিম মই তাৰে পিছতে তেল দিম মিঠাতেল অলপ তাৰপিছতে মই সোৱাদৰ কাৰণে নেমুটেঙা অলপ ইয়াতে সৰু সৰুকৈ কাটি দিছোঁ ৰসটো দিব পাৰে মই যিহেতু এনেকুৱা খাই ভাল পাওঁ তুটি দিছোঁ মই বাকলিৰে অৱশ্যে নেমু টেঙাৰ বাকলি খোৱাটো ভাল সেইকাৰণে বাকলি দি দিছোঁ মই এইখিনিয়ে গোটেইখিনি ভাতৰ লগত খাবলৈ হৈ গ'ল এখন চাটনি তাৰপিছতে মই কাঁইঙৰ সজাই ল'লোঁ নগাঁও চজিনা চাটনিখিনি আৰু কটাৰ পাত মানে মৰা পাত তো আজিলৈ ইমানতে ভিডিঅ'টো ভাল লাগিছিলোঁ লাইক কমেণ্ট শ্বেয়াৰৰ লগতে ছাবস্ক্ৰাইব কৰি দিব বা